চৰাইদেউ জিলাৰ সোণাৰীৰ পৰা গুৰুৰ মক্কা শ্বৰীফলৈ হজযাত্ৰীসকলক আমাৰ সোণাৰীবাসী ৰাইজে বিদায় দিবৰ কাৰণে সকলোৱে আগবাঢ়ি আহিছে। মুঠতে দহজন হজযাত্ৰীৰ ভিতৰত বিগত দুদিনত চাৰিজন গ'ল, ছজন গৈছে, আজি মুঠ চাৰিজন তেওঁলোকে ওলাইছে। ইয়াত গোটেই বিশ্ববাসীৰ শান্তিৰ কামনা কৰাৰ কাৰণে তেওঁলোকক আৰজ কৰা হ'ল আৰু তেওঁলোকে যাতে সুকলমে গোটেই কামখিনি, কৰণীয় কাম, ধৰ্মীয় কামখিনি কৰি যাতে তেওঁলোকে আমাৰ গোটেই পৃথিৱীৰ কাৰণে, আমাৰ ভাৰতবৰ্ষৰ কাৰণে, আমাৰ অসমৰ কাৰণে এটা সুস্থিৰতা সমাজ যাতে গঢ়ি তোলে, ধৰ্ম নিৰপেক্ষ হিচাপে সকলো ধৰ্মকে প্ৰাধান্য দি পেলাই এই জীৱনত যাতে আমি পাৰ কৰিব পাৰোঁ, এই মংগল কামনা কৰি তেওঁলোকক আমি বিদায় দিবলৈ ইয়াত ওলাই আহিছোঁ। প্ৰায় আজি আমাৰ হজযাত্ৰী বৰ্তমান আজি চাৰিজন, সোণাৰীৰ পৰা মুঠতে দহজন গৈছে আৰু ইয়াত প্ৰায় কমেও কমচে কম 600 মান মানুহ আমাৰ ইয়াত উপস্থিত আছে ষ্টেচনৰ মাজত।